Hello viewers, আজি আমি শিকিম ফটোশ্বপৰ আমাৰ লেসন 5 তো ইয়াত আমাৰ ইন্টাৰেষ্টিং এটা বস্তু হ'বলৈ গৈ আছে কি যে আমি যদি চাও এটো আমাৰ যোনটো ব্যাকগ্ৰাউণ্ড হয় এই ব্যাকগ্ৰাউণ্ডটো এনেকৈ আমি এতিয়া কেনেকৈ বস্তুটো বনাম পাৰ্পল আৰু হোৱাইট আছে হ'ব তো এটো আমি কেনেকৈ বনাম তো এটো কিন্তু তোমালোকে ভালৰে যদি চোৱা এটো বেকা কৈ আছে দেই তো এটো আমি শিকিম নেক্সট আমাৰ তো আমি শেপস টু একজেক্ট নাপাম কিন্তু আমি এটো এনেকৈ আমাৰ ৰেক্টেঙ্গল দি বনাম হ'ব আৰু এজন মানুহ আমি কেনেকৈ ব্যাকগ্ৰাউণ্ড ৰিচ কৰি ইয়াত বহাব পাৰিম এইখিনি বস্তু আজি লেসনটোৰ পৰা আমি শিকিম তো আমি এটো স্টাৰ্ট কৰো বলা লেসন মই এটা কি কৰিছো মোৰ ফটোশ্বপ যোনটো সফটওয়্যাৰ হয় মই এটো খুলি ললো এতিয়া মই ফাইলত যাম পেজ লৈ লম 18:10 কিয়নো আমাৰ যোনখন পেজ হয় এটো পৰ্ট্ৰেট সাইজত আছে তো 18:10 টো অলপ ডাঙৰ সাইজটো মই লৈ লৈছো হ'ব এতিয়া এটো মই মাজত কৰি লৈছো এতিয়া ফাৰ্স্ট আমাৰ কি আছে এটো মই শেপছৰ পৰা বনাব পাৰো মই দুটা প্ৰসেসটো দেখাই দিছো পাৰ্পল এটো কালাৰ লৈ ললো মই এটো পাৰ্পল কালাৰ ললো তো মই শেপছ ড্ৰ কৰিলো অকল কন্ট্ৰোল টি এনেকে টানিম কাৰ্সৰটো আমাৰ যোনটো এটো কাৰ্সৰ যে আছে ইয়াত এই যোনটো কাৰ্সৰটো আছে এটো যদি এনেকে বেকা সিধাকে আছে তেতিয়া এটো ডাঙৰ হ'ব তাৰ অকমান ঠিক ওপৰতে মাউসটোৰ যদি কাৰ্সৰটো এনেকে লৈ যা তোমালোকে এটো বস্তু ভালদৰে চোৱা ধৰিব পাৰিবা অলপ যদি এনেকে ওপৰলৈ লৈ যাও মই জাস্ট স্লাইড ওপৰলৈ লৈ যাও কাৰ্সৰটো মাউসৰ যোনটো কাৰ্সৰ হয় এটো বেকা হ'ব এটো বেকা হৈছে দেখিছা তোমালোকে এনেকে কৰিলে এটো কি হ'ব এটো বেকা হৈছে শেপটো চোৱা এটো বেকা হৈছে গল তা এটো মই ইয়াত এনেকে লগাই দিম যোনখিনি আমাৰ পেজত দৰকাৰ নাই বা নালাগে পেজখন ঢাকাই দিব লাগিব এনেকেও ব্যাকগ্ৰাউণ্ডটো বনাব পাৰা এটো প্ৰসেসটো ব্যাকগ্ৰাউণ্ডটো বনাব পাৰা হ'ব আৰু এটা প্ৰসেস আছে সেম সাইজৰ পেজ লৈছো হ'ব আৰু এটা প্ৰসেস আছে মই এটো গ্ৰেডিয়েন্ট লৈছো এটো অপচন লৈ লৈছো থাৰ্ড অপচনটো হৈ গল কালাৰ আমি নিজে কাস্টম কৰি লৈছো পাৰ্পল সেকেন্ডটো হ'ব এটো মই ইয়াপা জেনে ধৰণত লাগে বস্তু যেটো টাইপত লাগে এটো টাইপত ড্ৰ কৰিম এটো এনেকে লাগে মোক এটো দুইটা প্ৰসেসত তোমালোকে বনাব পাৰা হ'ব যোনটো তোমালোকৰ ইজি লাগিছে এটো প্ৰসেসতে বনাবা তো ইয়াৰ মই যিকোনো এখন কাটি বনাম তো এটো তোমালোকৰ যোনখন ভাল লাগিছে এটো হিচাপত বনাবা তো মই এনেকে ললো নেক্সট এতিয়া মই কি কৰিম এই ফটোখন লগাম ফোন পে এখন এইখন মোৰ ফটোখন মই এতিয়া এখন হয় এখন লৈ যাম মই সিধা ইয়াত do moving tool লম মুভ কৰিম ইয়াত আনিম আহিলে সাইজৰ কাৰণে কন্ট্ৰোল টি এপ্লাই কৰি লৈছো এটো কাটি লৈছো হ'ব এটো নেক্সট এটা মই কি কৰিম শেপছ তো আমাৰ বহুত বহলকে নাই তো দীঘলকে আছে বস্তু এই বস্তুবোৰ মিলাব পাৰিব লাগিব নেক্সট মই ৰেক্টেঙ্গল লম কালাৰ আমাৰ ইয়েলো ল'ব লাগিব এটো তোমালোকে তো ইয়েলো ৰাইট ক্লিক কৰিছো ৰেক্টেঙ্গল তোমালোকে শাৰ্প কৰ্নাৰটো নলবা যোনটো শাৰ্প কৰ্নাৰ হয় যে এটো নলবা এটো মই লৈছো সাইজটো মিলাই লম কন্ট্ৰোল ডি কৰি হৈ গল এটো কিউআৰ কোডটো লগাম কিউআৰ কোড এটো হয়
তো অলপ ডাঙৰ কৰি এনেকৈ ছাইডত থৈ লওঁ মানুহজন লগাব লাগিব কাৰণ এতিয়া মানুহজনৰ বস্তুটো চাই লওঁ এতিয়া আমাৰ ইয়াত ফটো থোৱা আছে তো সেইটো হিচাপতে মই এইটো কি কৰিম মানুহজন ইয়াত লগাম এইজনে ধৰি লৈছোঁ নিজেও ডাউনলোড কৰি নিজৰ ইমেজ ইয়াত লগাব পাৰি তোমালোকে এইটো ইণ্টাৰেষ্টিং বস্তু হয় কৰি চাবা নিজৰ এখন ফটো ফাইল ট্ৰান্সফাৰ কৰিবা কৰি পেলাই এইটো কৰি চাবা সেইটো মই লৈ গৈছোঁ ইয়ালৈ ফটোখন নাই ৰবা মই এপ্লাই কৰা নাই এইটো এপ্লাই কৰা নাই দিছে এপ্লাই নকৰিলে আমাৰ কামটো নহয় এইটো মই কি কৰিম এতিয়া আহিম আহি গ'ল এতিয়া কি কৰিবা অলৰেডি ইয়াত বেকগ্ৰাউণ্ড ইৰেজ কৰা আছে বেকগ্ৰাউণ্ড এইখন যদি মই নলওঁ বুলিও ভাবোঁ পাৰিম ল'ম বুলিও পাৰিম ল'ম বুলিও যদি ভাবোঁ পাৰিম তো মই এইটো কি কৰোঁ এইখন ফটো লৈ যাওঁ বেকগ্ৰাউণ্ডটো ইৰেজ কৰা আছে এইখনত অলৰেডি ইয়াত আমাৰ বেকগ্ৰাউণ্ডটো ইৰেজ কৰা নাই তেতিয়া মই ইয়াত কেতিয়াবা কিছুমান ফটোত বেকগ্ৰাউণ্ড ইৰেজ কৰোঁতে অলপ অসুবিধা হ'ব পাৰে দেই তো ইয়াত মই কি কৰিম এইটো গ্ৰেডিয়েণ্ট আছে ন ইয়াৰ কাষৰ টুলটো লওক এইটো তো ইয়াত মই এতিয়া ইউজ কৰিছোঁ এই টুলটো তো আমাৰ বেকগ্ৰাউণ্ডটো ইৰেজ একেবাৰতে নাই তো এখন ফটো আমি লৈ লাভ নহ'ব হ'ব তো এখন ফটো আমি নলওঁ মই এখনেই লৈ যাম অলৰেডি ইয়াৰ কিন্তু বেকগ্ৰাউণ্ড ইৰেজ কৰা আছে তো যদি ইৰেজ নাথাকে মানি লোৱা এখন বেকগ্ৰাউণ্ডটো হোৱাইট আছে তেতিয়া কি কৰিবা গ্ৰেডিয়েণ্টৰ কাষৰ যে এটা ইৰেজাৰ নিচিনা ৰাবাৰ নিচিনা টুল আছে সেইটোত ৰাইট ক্লিক কৰিবা মেজিক ইৰেজাৰ যে আছে তাত কি কৰিবা ক্লিক কৰিবা এইটো ক্লিক কৰিছোঁ ইয়াত কি কৰিছোঁ যিকোনো এটা কৰ্নাৰত এনেকৈ ক্লিক কৰি দিম বেকগ্ৰাউণ্ডটো ইৰেজ হৈ যাব নেক্সট মই এতিয়া কি কৰিম মুভিং টুল ল'ম এইটো মই মুভ কৰি ইয়ালৈ লৈ আনিম হৈ গ'ল এতিয়া মই ইয়াৰ এখন কাটি ল'ম সাইজৰ কাৰণে কন্ট্ৰোল টি কৰি লম এতিয়া তোমালোকে চোৱা হাতখন কি হৈছে মানুহজনৰ হাতখন ওপৰত আহি গৈছে তো এই লেয়াৰটো মই কিউআৰ কোডৰ লেয়াৰটো মই ওপৰত দিব লাগিব নহলে মানুহজনৰ লেয়াৰটো মই তলত দিব লাগিব হৈ গ'ল এনেকুৱা বস্তু তো মই মানুহজনৰ লেয়াৰটো তলত দিব লাগিব নেক্সট ইয়াত অল ইন ওৱান কিউআৰ এইটো লিখিব লাগিব মই টেক্সৰ টুল ল'ম ব্লেক কালাৰ টেক্স আছে এইটো টেক্সৰ কালাৰ য়েলো হৈছে গ'ল এইটো মই এপ্লাই কৰিম কন্ট্ৰোল টি হৈ গ'ল এইটো এইটো আমাৰ কমপ্লিট হ'ল যোনটো ইয়াত এতিয়া আমাৰ শিকিবলগীয়া বস্তু আছিলে সেইটো বেকগ্ৰাউণ্ডৰে আছিলে তো আশা কৰোঁ তোমালোকে বুজি পাইছা ঠিক আছে থেংক ইউ